हेलो एभ्रिवान मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइছো। আজি হৈছে নৱমীৰ ৰাতি যেহেতু এইকেইদিন আমাৰ যোনখন জাতীয় পূজা তাতে আমাৰ সপ্তমী নৱমী অষ্টমী গোটেই কেইদিন দিনটো থকা গৈছে। গতিকে মৰিগাঁও যিবোৰ পূজা পাণ্ডাল মানে কি 12-13খন পাতে সেই বাকিবোৰ পূজা চাবলৈ টাইম পোৱা নাই, সেইকাৰণে আজি নৱমীৰ ৰাতি ওলাইছো বাকিবোৰ পূজা চাবলৈ। এইখন হৈছে ফাৰ্ষ্ট পূজা। মই চোৱাৰ লগতে মৰিগাঁও ডিষ্ট্ৰিক্টৰ পূজা পাণ্ডালবোৰ কেনে ধৰণৰ পাতিছে কেনে ধৰণৰ দেখাত তো আপোনালোকক দেখাম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল। আৰু মৰিগাঁও ডিষ্ট্ৰিক্টত এইবাৰ পাতিছে চন্দ্ৰযান পূজা পাণ্ডাল পাতিছে, কেদাৰনাথ পূজা পাণ্ডাল পাতিছে, ইণ্ডিয়া গেট পূজা পাণ্ডাল পাতিছে। বলক আপোনালোকক দেখাওঁ। এইখন হৈছে ফাৰ্ষ্ট পূজা মণ্ডপ, এয়া দুৰ্গা মা মূৰ্তি। তো বহুত বেছি ধুনীয়া হৈছে এবাৰ মৰিগাঁও ডিষ্ট্ৰিক্টত। প্ৰতিবাৰে ভাল হয় কিন্তু এবাৰ যিহেতু বেলেগ ষ্টাইলত পূজা পাণ্ডালবোৰ পাতিছে, গতিকে এইখন হৈছে ছেকেণ্ড পূজা পাণ্ডাল। চাওক ইণ্ডিয়া গেট বনাইছে আৰু ভিতৰৰ মানে দুৰ্গা মা মূৰ্তিটো বহুত ধুনীয়া হৈছে। এইখন ছেকেণ্ড পূজা পাণ্ডাল পালোহি এতিয়া আমি। আৰু যিহেতু পূজা পাণ্ডালবোৰত আজি যিহেতু নৱমীৰ ৰাতি, গতিকে বহুত ধুনীয়াকৈ নাম কীৰ্তন হৈ আছে। সেইপিনৰ পৰাও ভইচটো শুনা নাপায়, সেইকাৰণে মই এক্সট্ৰাকৈ ভইচ দি দিবলগীয়া হৈছে, বা গানবোৰ বাজি আছে শুনা নাযায় সেইকাৰণে এক্সট্ৰাকৈ ভইচ দি দিবলগীয়া হৈছে। বাহিৰৰখিনিতো দেখালোঁ ইণ্ডিয়া গেট পূজা পাণ্ডাল। এতিয়া বলক ভিতৰলৈ যাওঁ, দুৰ্গা মাক দৰ্শন কৰি আহোঁ। এতিয়া আমি পালোহি 3 নম্বৰ পূজা পাণ্ডাল পালোহি। এইটো পূজা পাণ্ডাল কেদাৰনাথ পূজা পাণ্ডাল বনাইছে, চাব পাৰে বহুত ধুনীয়া। এতিয়া বলক যাওঁ ভিতৰলৈ আৰু ভিতৰত দুৰ্গা মাক দৰ্শন কৰি আহোঁ। তিন নম্বৰ কেদাৰনাথ পূজা পাণ্ডালত সেৱা কৰি দুৰ্গা মাৰ ওচৰত সেৱা কৰি এতিয়া আহি আছোঁ আমি 4 নম্বৰ পূজা পাণ্ডালখনলৈ। আৰু এতিয়া পাইছোঁ আৰু চাই লওকচোন কি ধুনীয়া হৈছে এই পূজা পাণ্ডাল। আৰু আজি যিহেতু নৱমীৰ ৰাতি, গতিকে মানুহৰ বহুত ভিৰ হৈছে। আৰু এতিয়া বলক পূজা পাণ্ডালৰ ভিতৰলৈ যাওঁ আৰু দুৰ্গা মাক সেৱা জনাই আহোঁ। তাৰপিছত আকৌ আমি যাম নেক্সট পূজা পাণ্ডাললৈ।
এতিয়া আমি পালোহি চন্দ্ৰযান পূজা পাণ্ডাল। এইখন হৈছে 5 নম্বৰ পূজা পাণ্ডাল আৰু ইয়াতে লিখা হৈছে ভাৰত চন্দ্ৰযান 2 আৰু লগতে ইফালে জয় আৰু ইফালে হিন্দু লিখা হৈছে। বহুত কিবা কিবি লিখা হৈছে কিন্তু দেখাত খুব ধুনীয়া লাগিছে। এইবাৰ মৰিগাঁও ডিষ্ট্ৰিক্টত বেলেগ বেলেগ পূজা পাণ্ডাল পাতিছে, গতিকে বেলেগবাৰতকৈ অলপ হ'লেও ভাল লাগিছে। আমি ভিতৰলৈ আহিছোঁ আৰু দুৰ্গা মাক সেৱা কৰোঁ, তাৰপিছত ঘৰলৈ যাম, কাৰণ এতিয়া 9:30 বাজিলে। মৰিগাঁও ডিষ্ট্ৰিক্টত টোটেলত 13খন নে 14খন পূজা পাণ্ডাল আছে। যিকেইখন ওচৰত হয় সেইকেইখন আমি চাইছোঁ, যিকেইখন অকণমান ডিষ্টেঞ্চত আছে সেইকেইখনলৈ যোৱা নাই, কাৰণ এতিয়া 9:30 বাজিলে আৰু খাব যাব আছে। গতিকে ঘৰ পাওঁতে 9:30 পৰা 10টাৰ ভিতৰত বাজিব। সেইকাৰণে এতিয়া এইখন 5 নম্বৰ পূজা পাণ্ডাল এইখন চাই আৰু ঘৰলৈ যাম। এতিয়া আমি চন্দ্ৰযান পূজা পাণ্ডালখন চাই গুচি আহিলোঁ। চন্দ্ৰযান পূজা পাণ্ডালখন 5 নম্বৰ আছিলে, 5খন পূজা পাণ্ডাল চালোঁ আৰু নাচাওঁ। এতিয়া আমি কামাক্ষী ৰেষ্টুৰেণ্ট পালোঁহি। আজি নৱমী ৰাতি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। অহাকালি দশমী পূজাৰ সৈতে আকৌ আপোনালোকক লগ পাম। গুড নাইট, বাই বাই। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজি হৈছে দশমী, শনিবাৰ। এয়া দশমী পূজা আৰম্ভ হৈছে। মই ভিডিঅ'টো কাট কৰি দিছোঁ, কাৰণ বহুত বেছি ভিডিঅ'টো দীঘল হৈ যাব। এতিয়া দশমী পূজা সমাপ্ত হৈছে আৰু এয়া সকলোকে সেৱা জনাব দিছে, তাৰপিছত শেষ হ'ব। ইতিমধ্যে দশমী পূজা শেষ হ'ল আৰু আজি যিহেতু শনিবাৰ, গতিকে দুৰ্গা মাক আজি বিসৰ্জন নকৰে। অহাকালি দেওবাৰে আগবেলা ভাগতে দুৰ্গা মাক বিসৰ্জন কৰিব। কিন্তু যোনটো পূজা কৰা মেইন কলহ হয়, সেই পূজাৰ নিয়মখিনি কৰি আজিয়ে বিসৰ্জন কৰি দিলে আৰু সেই কলহটো এতিয়া বিসৰ্জন কৰিবলৈ যাব। কিন্তু দুৰ্গা মা মূৰ্তিকেইটাক অহাকালি আগবেলা ভাগত বিসৰ্জন কৰিব। যিহেতু আজি শনিবাৰ, সেইকাৰণে অহাকালি কৰিব। বাকী দশমী পূজা আজি শেষ হৈছে। এতিয়া যিহেতু মেইন কলহটো বিসৰ্জন দিবলৈ লৈ গ'ল, এতিয়া মহিলাসকলৰ যিখিনি নিয়ম, দুৰ্গা মাক মিঠাই খুওৱা, সেন্দুৰ পিন্ধোৱা, সেন্দুৰ খেলিব এতিয়া সকলোৰে মাজত।
আজি দশমীৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। অহাকালি দেৱী বিসৰ্জনৰ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।